नमस्कार, तिलकबेज बरुवा। मैं बर्तमान हस्तशिल्पर जड़ित आसो बिशेषकर मैं जापि शिल्पर जड़ित फुलाम जापि गामोसा आदि जड़ित आसो। ये फुलाम जापि बहुत बस धरिए कर बर्तमान समग्र पृथ्वी जुरी जी करोना आतंकमय सृष्टि करेटो कारण आम जापि शिल्प खूब बेहद दिन आई। जापि शिल्पर जिखिनि मानु जड़ित सेखिनि प्राय पानी धान नचरा अवस्था, कारण जीतु बाहर माल तो जबा परा ना, बाहर जापि आम सप्लाई करिबो परा ना, सप्लाई करिबो नोवारार विनिमय आम बाहर पठाब नोवारार विनिमय आम प्रोडक्शन कमी गई से। आमार ये जापि शिल्पर चारि पाँच गाँवर मजद प्राय 400 मानु जड़ित आसे। ये 400 मानुरे अवस्था अति दुखलगा, जिए जापि शिल्पर जड़ित अन्य काम ना, अकल जापि शिल्पर जड़ित सेखिनि मानुर दैनन्दिन जिखिनि खरच जिखिनि काम काज सेखिनि करात जथेष्ट असुविधा हैछे। तार मजतो किछु परिमाणे प्रोडक्शन चलि आछे जदिओ बिक्रीर व्यवस्था करिब परा नाइ। हे हे आमार जापि शिल्पटो अति दुखलगा अवस्था बर्तमान हैछे। भविष्यते जेन अति सोनकाले जेन भाल दिन आहे तारे कामना करिछो। चारिओफाले करोनाय समस्यार सृष्टि करि थाकिलेओ मैं किछु घरते मैं जापिर जी उत्पादन मैं तो अब्याहत राखी भविष्य भल हम भाविए राखी भल हम सदा एने दिन नी तो आम भारतवर्षते ना पृथ्वी जुड़े एट विशेष दुखलगाओ ना, कारण जी पृथ्वी जुड़े समस्या। आशा करती सोकाले ये करोनार परा पृथ्वी मानव जाति मुक्ति हब और आमार दरे शिल्पी मुक्ति पा विशेष जापि और गामोसार जी अखमिया जातिर संस्कृति रक्षा कर समाज आज एकगोट हब परा ना। सामाजिक दूरत्व जी सरकार नियम बांधि दिछे एतु मानिब लागिब, जिहेतु प्रत्येक अखमियाय ए सामाजिक दूरत्व बजाय राखि बर्तमान चलि आछे। हे हे आमार जापि बिक्री करात किछु असुविधा हैछे, गामसा बिक्री करात किछु असुविधा हैछे। आशा करो अनागत दिनबोरत आमार बिक्री हब आरो ए जापि शिल्प जिखिनि शिल्पी आछे आर जिखिनि गामोसा बोआ शिपिनी आछे एखिनिर निश्चय एदिन भाल दिन आहिब। आरो ए जापि आरो गामोसा अखमियाय अखम राइजे अखमियाय आदरि लब बुलि विश्वास राखिये आमि उत्पादन करि आछो।
হেছি মৰি শ্বৰুমৰ নাম বেজবৰুৱা এম্পৰিয়াম আৰু এইবিলাক আমাৰ জাপি এইটো এটা সৰু জাপি এনেকৈ আছে এইবিলাক সৰু জাপি 4 ইঞ্চি জাপি আৰু এইবিলাক এনেকৈ আছে বিভিন্ন চাইজৰ জাপি আছে এইবিলাক আছে হালোৱা জাপি গতিকে এইবিলাক বিভিন্ন জাপি এইবিলাক ইয়াতে ৰাখি দিছোঁ ফুলাম জাপিৰ লগতে হালোৱা জাপিও আমি প্ৰডাকশ্যন কৰি আছোঁ বাৰিষা যোৱাৰ লগে লগে হালোৱা জাপিটোৰ বিক্ৰীৰ পৰিমাণ কমি আহে সেয়েহে আমি ফুলাম জাপিটোৱে যথেষ্টখিনি উৎপাদন কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ কিছু পৰিমাণে আমাৰ জাপি আছে যদি কোনোবা সদা হয় ব্যক্তিক এই ফুলাম জাপিৰ আৱশ্যক হয় তেতিয়াহ'লে যোগাযোগ কৰিব পাৰিব পৰিমাণ অনুযায়ী আমি সময় লওঁ যেনে ধৰক 100 জাপিয়ে লাগে 100 জাপি আমি এসপ্তাহৰ ভিতৰত আজৰি দিব পাৰোঁ যদি 1000 জাপি লাগে তেতিয়াহ'লে আমি এমাহমান সময় লওঁ আৰু সেইমতে আমি অৰ্ডাৰটো দি দিব পাৰোঁ ঠিক তেনেকৈ হালোৱা জাপিও আছে হালোৱা জাপি লাগিলেও আমি দিব পাৰোঁ আৰু আমাৰ ফুলাম জাপিৰ লগত গামোচা আছে এই গামোচাও আমি যোগান ধৰিব পাৰোঁ যাক যেনেকৈ লাগে যিমানখন লাগে সৰু ডাঙৰ আছে 2 চাইডে ফুল আছে 1 চাইডেও ফুল আছে তাতকৈ ডাঙৰ গামোচাও আছে গতিকে আমি এইটো অৰ্ডাৰ মতে আমি দিব পাৰোঁ এতিয়া মই চাইজবোৰ দিম এইটো এটা জাপি এইটো জাপি 6 ইঞ্চি জাপি ইয়াৰ ওপৰত আছে এটা 10 ইঞ্চি জাপি এইটো 10 ইঞ্চি জাপি ইয়াৰ ওপৰত আছে এইটো 14 ইঞ্চি জাপি 14 ইঞ্চি জাপিৰ ওপৰত আছে এটা এইটো 18 ইঞ্চি এইটো 18 ইঞ্চি আৰু 18 ইঞ্চিৰ ওপৰত আছে এইটো এটা 20 ইঞ্চি জাপি 20 ইঞ্চি ইয়াৰ ওপৰত আৰু 2 ফুটি আছে আঢ়ৈ ফুটি আছে ধৰক এনে 20 ইঞ্চিৰ ওপৰত 24 ইঞ্চি তাৰপিছত 30 ইঞ্চি তাৰপিছত 3 ফুট 4 ফুট 5 ফুট 10 ফুটলৈকে জাপি অৰ্ডাৰ কৰিব পাৰে 10 ফুটলৈকে আমি জাপি বনাইছোঁ তাৰ ওপৰতো যদি লাগে য'ত যেনেকৈ বনাম মানে তাত মানে জেগাটোত বনাব লাগিব তাৰপিছত নিয়াৰ অসুবিধা কেৰিঙৰ কাৰণে অলপমান দিগদাৰী হয় কাৰণে 10 ফুটৰ ওপৰত যিবিলাক জাপি হয় আমি স্পটত বনাই দিওঁ তাৰোপৰি আমাৰ গামোচা আছে এইবোৰ গামোচা এনেকুৱা গামোচা আছে ইয়াত ফুল নথকাও আছে এইটো দুইফালে ফুল আছে দুয়ো চাইডে ফুল আছে এইটো এটা চাইড আৰু এইটো এটা চাইড গতিকে গামোচাও যদি লাগে আমি যোগান ধৰিব পাৰোঁ আমাৰ তাত হালোৱা জাপি আছে হালোৱা জাপিও আমি যোগান ধৰিব পাৰোঁ বিশেষকৈ ফুলাম জাপিৰ কাৰণে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে এইখিনিতে মই মোৰ ফোন নম্বৰটো কৈছোঁ বাৰু 700-244-9646 এইটো নম্বৰত যোগাযোগ কৰিব পাৰে আৰু মোৰ এইটো নম্বৰত হোৱাটছএপো আছে হোৱাটছএপৰ যোগেদিও কাৰোবাক যদি লিখা জাপি লাগে এই লিখা জাপি আমি
যোগান ধরব পড়ে যাক যেনেকে লাগে যি লিখিব লাগে তার ভিতর জাপি অনুযায়ী আখরবর আইব যে সরু জাপি হলে আখর কম হব ডাঙর জাপি হলে আখরবর বেশি হলেও কথা নাই আহি যাব ইমানে ফোন নম্বরটো আকৌ বার কৈছো 700-244-9646 এইটো নম্বৰত যোগাযোগ কৰিব পাৰে গামোচাৰ ক্ষেত্ৰত কৈছোঁ এই গামোচাবিলাকৰ চাইজ আমাৰ 50 ইঞ্চি দীঘল আৰু 22 ইঞ্চি বহল এনেকুৱা ধৰণৰ চাইজ দুয়োফালে ফুল আছে কাৰোবাক যদি লাগে ছিংগল ফুলৰো আছে আৰু ইয়াতকৈ সৰু চাইজো লাগিলেও আছে গতিকে যোগাযোগ কৰিব পাৰে গামোচাৰ এনেকুৱা ডিজাইনৰ যিবিলাক আছে ইয়াত কিছুমানত ফুল আছে কিছুমানত ফুল নাই মানে প্ৰত্যেক গামোচাৰে ৰেটবোৰ বেলেগ বেলেগ আৱশ্যক অনুযায়ী পাছত যদি যোগাযোগ করে আমি মানে কথা পাতিম এইখিনিয়ে বর্তমান এতিয়া বারিষার সিজন বারিষার সিজনত আমি মালবোর প্রোডাকশন করো যোৱা বছর যিমানখিনি মাল প্রোডাকশন হয়েছিল অনাগত দিনত অহা বছরের কারণে আমি তাতকৈ অধিক মাল উৎপাদন কৰিব পাৰিম বুলি আশা ৰাখিছোঁ আৰু আগতে যিখিনি আমাৰ ইণ্ডাষ্ট্ৰিত একেলগে কাম কৰি আছোঁ যাতে আৰু অধিক মহিলাই হওক বা পুৰুষেই হওক অধিক মানুহ যাতে তাত ইণ্ডাষ্ট্ৰিটোত ইনক্লুড কৰিব পাৰোঁ সহযোগ কৰিব পাৰে যাতে আনে সেইটোৱে চেষ্টা কৰি আছোঁ আৰু আমাৰ গামোচাৰ ক্ষেত্ৰতো যোৱাবাৰ কিছু গামোচাৰ বিক্ৰীৰ অসুবিধা হৈছে যদিও শিপিনীবিলাকৰ উৎসাহ কমি যোৱা নাই নিশ্চয় তেওঁলোকে ভাল হ'ব বুলিয়ে অধিক উৎপাদন কৰাৰ কাৰণে চেষ্টা কৰি আছে মন যি ভাঙি যোৱা নাই এই শিল্পীবিলাকৰ এইটো এটা বৰ ডাঙৰ কথা গতিকে গামোচা জাপি হালোৱা জাপি অসমৰ ৰাইজে অনাগত দিনবোৰত যাতে আগৰ দৰে আদৰ এই শিল্পীবিলাকক মৰম দিয়ে তাৰ কাৰণে সকলো ৰাইজলৈ ধন্যবাদ জনাম কারণ এই শিল্পীবিলাক যাতে উৎসাহ আৰু এই শিল্পটোৰ লগত জড়িত থকাৰ কাৰণে সাহস দিয়ে তাৰ কাৰণে ধন্যবাদ।